মুখ্যমন্ত্ৰীৰ যিটো ক'ভিড সাহায্যৰ বাবে প্ৰাৰ্থনা আঁচনিৰ জৰিয়তে আমি যিসকলৰ ক'ভিডত মৃত্যু হৈছিল তেখেতসকলৰ নিকটাত্মীয়ক এক লাখ টকাকৈ দিয়াৰ যি প্ৰাৰ্থনা আঁচনি আছিল সেই আঁচনিৰ জৰিয়তে আমি ষোল্লগৰাকী লোক পৰিয়াললৈকে আমি এক লাখ টকাকৈ আজি ইয়াত প্ৰদান কৰিলোঁ তাৰোপৰি মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা দুৰাৰোগ্য ৰোগত আক্ৰান্ত কিছু লোকক পাঁচজনকৈ লোকক আমি তেওঁলোকৰ চেক প্ৰদান কৰিছোঁ আমাৰ ক'ভিডত যিসকল অসমৰ লোক ঢুকাইছিল সেই লোকসকলক আমি তিনিটা আঁচনিৰ জৰিয়তে সামৰি লৈছিলোঁ এটা হ'ল ক'ভিডত ঢুকোৱা লোকসকলৰ বিধৱা পত্নীসকললৈকে আমি আঢ়ৈ লাখ টকা দিছিলোঁ অনাথ শিশুসকললৈকে তেওঁলোকক মাহে এটা পইচা পাই থাকিবৰ কাৰণে এটা ফিক্স ডিপজিট কৰি দিছিলোঁ প্ৰায় আঠ লাখ টকাৰ এটা ফিক্স ডিপ'জিট কৰি দিছিলোঁ তেওঁলোকক লেপটপ দিছিলোঁ পঢ়াৰ সুবিধা কৰি দিছিলোঁ আৰু ক'ভিডত ঢুকা প্ৰতিগৰাকী লোকৰে নিকটাত্মীয়লৈকে আমি এক লাখ এক লাখ টকাই টকা দিছিলোঁ আৰু সেই এক লাখ টকা যিসকল আমাৰ এই অঞ্চলত ঢুকাইছিল তেওঁলোকৰ সেই ষোল্লগৰাকী ব্যক্তিক আজি এক লাখ টকাকৈ আমি ইয়াত প্ৰাৰ্থনা আঁচনিৰ জৰিয়তে দিলোঁ আৰু কিছু লোকক আমি মুখ্যমন্ত্ৰীৰ সাহাৰ্য পুঁজিৰ পৰা বিভিন্ন দুৰাৰোগ্য ৰোগৰ চিকিৎসাৰ কাৰণে যিসকলে অন্য চৰকাৰী সুবিধা নাপায় তেওঁলোকক মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা সুবিধা দিবৰ কাৰণে আমি কেতিয়াবা কেতিয়াবা এই ধৰণৰ চেক যোগে সহায় কৰোঁ আৰু আজিও তেনেকৈ কেইটামান পৰিয়ালক আমি সেই ধৰণৰ সাহায্য প্ৰদান কৰিছোঁ মুখ্যমন্ত্ৰীৰ যিটো ক'ভিড সাহায্যৰ বাবে প্ৰাৰ্থনা আঁচনিৰ জৰিয়তে আমি যিসকলৰ ক'ভিডত মৃত্যু হৈছিল তেখেতসকলৰ নিকট আমীয়ক এক লাখ টকাকৈ দিয়াৰ যি প্ৰাৰ্থনা আঁচনি আছিল সেই আঁচনিৰ জৰিয়তে আমি ষোল্লগৰাকী লোক পৰিয়াললৈকে আমি এক লাখ টকাকৈ আজি ইয়াত প্ৰদান কৰিলোঁ তাৰ উপৰি মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা দুৰাৰোগ্য ৰোগত আক্ৰান্ত কিছু লোকক পাঁচজনকৈ লোকক আমি তেওঁলোকৰো চেক প্ৰদান কৰিছোঁ আমাৰ ক'ভিডত যিসকল অসমৰ লোক ঢুকাইছিল সেই লোকসকলক আমি তিনিটা আঁচনিৰ জৰিয়তে সামৰি লৈছিলোঁ এটা হ'ল ক'ভিডত ঢুকোৱা লোকসকলৰ বিধৱা পত্নীসকললৈকে আমি আঢ়ৈ লাখ টকা দিছিলোঁ অনাথ শিশুসকললৈকে তেওঁলোকক মাহে এটা পইচা পাই থাকিবৰ কাৰণে এটা ফিক্স ডিপ'জিট কৰি দিছিলোঁ প্ৰায় আঠ লাখ টকাৰ এটা ফিক্স ডিপজিট কৰি দিছিলোঁ তেওঁলোকক লেপটপ দিছিলোঁ পঢ়াৰ সুবিধা কৰি দিছিলোঁ আৰু ক'ভিডত ঢুকা প্ৰতিগৰাকী লোকৰে নিকটাত্মীয়লৈকে আমি এক লাখ এক লাখ টকাকৈ টকা দিছিলোঁ আৰু সেই এক লাখ টকা যিসকল আমাৰ এই অঞ্চলত ঢুকাইছিল তেওঁলোকৰ সেই ষোল্লগৰাকী ব্যক্তিক আজি এক লাখ টকাকৈ আমি ইয়াত প্ৰাৰ্থনা আঁচনিৰ জৰিয়তে দিলোঁ আৰু কিছু লোকক আমি মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা বিভিন্ন দুৰাৰোগ্যৰ ৰোগৰ চিকিৎসাৰ কাৰণে যিসকলে অন্য চৰকাৰী সুবিধা নাপায় তেওঁলোকক মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা সুবিধা দিবৰ কাৰণে আমি কেতিয়াবা কেতিয়াবা এই ধৰণৰ চেক যোগে সহায় কৰোঁ আৰু আজিও তেনেকৈ কেইটামান পৰিয়ালক আমি সেই ধৰণৰ সাহাৰ্য প্ৰদান কৰিছোঁ মুখ্যমন্ত্ৰীৰ যিটো ক'ভিড সাহাৰ্যৰ বাবে প্ৰাৰ্থনা আঁচনিৰ জৰিয়তে আমি যিসকলৰ ক'ভিডত মৃত্যু হৈছিল তেখেতসকলৰ নিকটাত্মীয়ক এক লাখ টকাকৈ দিয়াৰ যি প্ৰাৰ্থনা আঁচনি আছিল সেই আঁচনিৰ জৰিয়তে আমি ষোল্লগৰাকী লোক পৰিয়াললৈকে আমি এক লাখ টকাকৈ আজি ইয়াত প্ৰদান কৰিলোঁ তাৰোপৰি মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা দুৰাৰোগ্য ৰোগত আক্ৰান্ত কিছু লোকক পাঁচজনকৈ লোকক আমি তেওঁলোকৰো চেক প্ৰদান কৰিছোঁ আমাৰ কভিডত যিসকল অসমৰ লোক ঢুকাইছিল সেই লোকসকলক আমি তিনিটা আঁচনিৰ জৰিয়তে সামৰি লৈছিলোঁ এটা হ'ল ক'ভিডত ঢুকোৱা লোকসকলৰ বিধৱা পত্নীসকললৈকে আমি আঢ়ৈ লাখ টকা দিছিলোঁ অনাথ শিশুসকললৈকে তেওঁলোকক মাহে এটা পইচা পাই থাকিবৰ কাৰণে এটা ফিক্স ডিপজিট কৰি দিছিলোঁ প্ৰায় আঠ লাখ টকাৰ এটা ফিক্স ডিপজিট কৰি দিছিলোঁ তেওঁলোকক লেপটপ দিছিলোঁ পঢ়াৰ সুবিধা কৰি দিছিলোঁ আৰু ক'ভিডত ঢুকোৱা প্ৰতিগৰাকী লোকৰে নিকটাত্মীয়লৈকে আমি এক লাখ এক লাখ টকাকৈ টকা দিছিলোঁ আৰু সেই এক লাখ টকা যিসকল আমাৰ এই অঞ্চলত ঢুকাইছিল তেওঁলোকৰ সেই ষোল্লগৰাকী ব্যক্তিক আজি এক লাখ টকাকৈ আমি ইয়াত প্ৰাৰ্থনা আঁচনিৰ জৰিয়তে দিলোঁ আৰু কিছু লোকক আমি মুখ্যমন্ত্ৰীৰ সাহাৰ্য পুঁজিৰ পৰা বিভিন্ন দুৰাৰোগ্যৰ ৰোগৰ চিকিৎসাৰ কাৰণে যিসকলে অন্য চৰকাৰী সুবিধা নাপায় তেওঁলোকক মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা সুবিধা দিবৰ কাৰণে আমি কেতিয়াবা কেতিয়াবা এই ধৰণৰ চেক যোগে সহায় কৰোঁ আৰু আজিও তেনেকৈ কেইটামান পৰিয়ালক আমি সেই ধৰণৰ সাহাৰ্য প্ৰদান কৰিছোঁ